গাইজ, ৱেলকাম টু মাই চেনেল প্ৰেম পইণ্টছ। চ' আপোনালোকে যদি MLA ফাণ্ডৰ স্কলাৰশ্বিপ কৰিব বিচাৰিছে, তেনেহ'লে আপোনালোকৰ এখন ফৰ্ম ডাউনলোড কৰিব লাগিব। সেই ফৰ্মখন আপোনালোকে কেনেদৰে ডাউনলোড কৰিব সেইখিনি কথা জনাম এইটো ভিডিঅ'ত, আৰু আপোনালোকৰ বহুতো কথা আপোনাক জনাই দিম, কেনেকৈ কি কৰিব লাগে, আপোনালোকে এপ্লাই কেনেকৈ কৰিব সম্পূৰ্ণখিনি জনাই দিম এইখন ভিডিঅ'ত। চ' গাইজ, চাই থাকক সেইলৈকে মোৰ এইখন ভিডিঅ', আৰু যদি আপুনি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনখন দবাই দিব। চ' আহক আৰম্ভ কৰোঁ ভিডিঅ'টো। ফাৰ্ষ্টত আপুনি মোৰ এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেইখন লিংকত ক্লিক কৰি কেনে আপোনালোকে ইউটিউব পেজত আহি যাব। ইউটিউব পেজত আপোনালোকে চাব পাৰে বা আপোনালোকে এইখন অকল আগতে চাই লওক। এইখন পেজত আহি যোৱাৰ পিছত আপোনালোকে ইয়াৰ পৰা MLA নিউ ফৰ্ম ফৰ এডুকেশ্যন 2019 বুলি লিখি আছে, এইখনত আপুনি ক্লিক কৰি দিব। যিটো এই PDFৰ নিচিনা যিটো ফাইল দি আছে এইখনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ফৰ্মটো ডাউনলোড হৈ যাব, যিটো চুইট ফৰ্ম হয়। এইটো মোৰ আগতে ডাউনলোড কৰি দিওঁ। ডাউনলোড হৈ আছে, ডাউনলোড হোৱাৰ পিছত আপোনাক দেখাই দি আছোঁ মেইন ফৰ্মটো। চ' এক ছেকেণ্ড, নেটৱৰ্কটো অলপ শ্ল' হৈ আছে কাৰণে। চ' গাইজ, ফৰ্মখন ডাউনলোড হৈ গৈছে। ফৰ্মখন ডাউনলোড হোৱাৰ পিছত আপোনালোকে অ'পেন কৰি দেখাই আছোঁ ফৰ্মটো কেনেধৰণৰ হয়। চ' অলপ সময় দিব। এইখন ফৰ্ম আহি গৈছে, আপোনাৰ নিউ ফৰ্মটো হয়। এইখন নিউ ফৰ্ম যিটোৰ আপোনালোকে ফিল আপ কৰি কেনে আপোনালোকৰ মানে স্কলাৰশ্বিপৰ কাৰণে ফিল আপ কৰিব লাগিব, আৰু আপোনালোকে ফিল আপ কৰি স্কুলৰ পৰা বা কলেজৰ পৰা আপোনালোকে ছিগনেচাৰ আনি কেনে MLAত দিব লাগিব, যি MLA লোড কৰি দিব আপোনাৰ ফৰ্মটো, য'ত আপোনালোকে ফাৰ্ষ্টতে লিখা আছে ডিপুটি কমিশ্যনাৰ। ইয়াতে আপোনাৰ ড্ৰেছ দি আছে, য'ত আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো দি দিব। তাৰপিছত ইয়াতে LAC দি আছে, LAC আপুনি দিব লাগিব আপুনি কোন হোমষ্টেৰ মানুহ হয়। যদি আপুনি জনীয়া হোমষ্টেৰ মানুহ হয় তেনেহ'লে আপুনি জনীয়া দিব, বা অভয়পুৰীৰ মানুহ হ'লে অভয়পুৰী দিব, বা বেলেগ ঠাইৰ মানুহ হ'লে আপোনাৰ যিটো হোমষ্টেৰ মানুহ হয় আপুনি সেই হোমষ্টেৰ নামটো দি দিব, কিমান নম্বৰ সমষ্টি হয় সেইখিনি দি দিব। তো ফাৰ্ষ্টত আপোনালোকে আগৰ ভিডিঅ'টোত দেখাইছোঁ যে কেনেকৈ ফিল কৰিব লাগে, আপোনালোকে ফিল আপ কৰি দিব। কৰি দিয়াৰ পিছত আপোনাৰ ইয়াতে যিটো ছিগনেচাৰ অফ হেড অফ ইনষ্টিটিউট উইথ ছিল, ইয়াতে আপোনাৰ যিটো হেড আছে, যিটো প্ৰিন্সিপাল বা হেডমাষ্টাৰ আছে, হেডমাষ্টাৰজনে ছিগনেচাৰ আৰু ছিল দি ডেটটো লিখি দিব। এইখিনি আপুনি ফিল আপ কৰিব নালাগে, যিটো আপোনাৰ কলেজৰ পৰা বা স্কুলৰ পৰা ফিল আপ কৰি দিব। আৰু হতৰ নাম্বাৰটো আপোনাৰ MLA বা MLA এৰিয়া, যিটো আপোনাৰ এৰিয়াৰ MLA আছে, MLAজনে আপোনাৰ এমাউণ্টটো ৰিকমেণ্ড কৰি দিব, ছিল আৰু ছিগনেচাৰখন দিয়ে দিব। তাৰপিছত আপুনি ইয়াতে ছিগনেচাৰ কৰি কেনে আপোনালোকে আগতে কলেজৰ পৰা ছিগনেচাৰ আনি কেনেহে আপুনি জমা দিব পাৰিব। নেক্সট এইখিনি ফৰ্ম লগত গাঁঠি দিব, আপোনালোকে কি কি ৰুলছ লাগে এইখিনি চাই ল'ব। তাৰপিছত আছে আপোনাৰ এইখিনি ফিল আপ কৰি কেনে আপোনাৰ 6 নম্বৰ আৰু 7 নম্বৰখিনি MLA লিখি দিব, এইখিনি ফিল আপ কৰিব নালাগে। চ' গাইজ, আপোনালোকে এনেদৰে ফৰ্মখন ডাউনলোড কৰিব পাৰে আৰু ফিল আপ কৰি কেনে জমা দিব পাৰে। চ' সোনকালে কৰিব, ইয়াৰ কোনো ফিক্সড লাষ্ট ডেট নাই, যিহেতু আপোনালোকে যেতিয়া ইচ্ছা তেতিয়াই জমা দিব পাৰে। কিন্তু আপুনি সোনকালে কৰিলেহে ইয়াৰ এটা ফিক্সড এমাউণ্ট থাকে, যিটো এমাউণ্টটো বেলেগে দি দিলে আপোনাৰ এমাউণ্টটো শেষ হৈ গ'লেতো আপুনি নাপাব। সেইকাৰণে আপুনি সোনকালে যিমান সোনকালে পাৰে আপুনি দি দিব, আপোনাৰ ফৰ্মটো ফিল আপ কৰি দি দিব MLAৰ ওচৰত দি দিব। যদি MLA নিজে যাই কিনে জমা দিয়ে, ৰাখি দিয়ে, তেনেহ'লে MLA নিজে জমা দিব। আৰু যদি MLA আপোনাক দি দিয়ে ছিগনেচাৰ কৰি, তেনেহ'লে আপুনি লৈ কেনে DC অফিচত জমা দিব লাগিব। DC অফিচত জমা দিয়াৰ ঠাই আছে, জমা দি দিব। চ' গাইজ, থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। আপোনালোকে গম পালে যে কেনেদৰে ফৰ্মটোখন ডাউনলোড কৰিব লাগে আৰু কি কৰিব লাগে, কেনেদৰে এপ্লাই কৰিব লাগে সম্পূৰ্ণখিনি। চ' গাইজ, কিবা ডাউট থাকিলে কমেণ্ট কৰি জনাব, মই আপোনাক জনাই দিয়াৰ কাৰণে চেষ্টা কৰিম। চ' গাইজ, থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।